কি হৈছে দানা লাগে দানা এই গাঁৱটো মানে বন্ধুসকল কি দানা লাগে মানে ইয়াত আৰু বন্ধুসকল এইটো যে বস্তুটো বান্ধি থৈছে এইটো আমাৰ মায়ে বান্ধি থৈছে মানে আৰু এইটো মানে কি হ'ল কি হৈছিলে মানে নজৰ নালাগক বুলি। নমস্কাৰ বন্ধুসকল, তো আজি বিশেষকৈ মই এইটো ভিডিঅ'ত কি কাৰণে আহিছোঁ আপোনালোকে হয়তো গমেই পাইছে আৰু বহুত দিগদাৰ দিন মানে ভিডিঅ'বোৰ কিছুমানে চাই আছে এপিক ফাৰ্মৰ ভিডিঅ'টো মানে কিছুমানে দিছে কি গাহৰি ফাৰ্ম কৰি এতিয়া বোলে একো লাভ নাই। তো তাৰ ওপৰত মই কিছুমান কথা ক'ম আৰু মানে মই আছোঁ পুৰণা ফাৰ্মখন আগৰ ফাৰ্মখন যোনখন মোৰ প্ৰথমতে মানে বনাইছিলোঁ তো সেইখন ফাৰ্মত আছোঁ আৰু এইখন ফাৰ্মত এতিয়া বৰ্তমান এটাও গাহৰি ৰখা নাই মই। তো অকণমান মেৰামতি কৰিব আছে, সেইখিনি কৰি পেলাই তাৰপিছতে গাহৰিখিনি ইয়াত মানে সোমাম পাছত আৰু। তো মানে বন্ধুসকল তো সেইটো কাৰণে আহিলোঁ মই গাহৰি ফাৰ্ম কৰি লাভ নাই বুলি মানে বহুত ইউটিউবাৰে এতিয়া ভিডিঅ'বোৰ আপলোড কৰিব ধৰিছে। মানে কি কাৰণত কৰিব ধৰিছে মই আপোনাক সকলোবোৰ কথা জনাই আছোঁ। আপোনালোকে মাত্ৰ শেষলৈকে চাব আৰু কোনোবা নতুন আহিলে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো বজাই থওক যাতে আহি থকা নতুন নতুন ভিডিঅ'ৰ নটিফিকেশ্যন আপোনালোকে পাই থাকে। তো সেইকাৰণে বনাইছোঁ বন্ধুসকল আৰু দেখুৱাম মোৰ গাহৰিকেইটাকো দেখুৱাম লগতে মানে তো সকলো কথা জনাই আছোঁ আপোনালোকে চাব। মানে গাহৰি ফাৰ্ম কৰি লাভ নাই বুলি কি কাৰণে দিছে তো সেতে মানে কি হৈছে বন্ধুসকল ভিউচো লাগে অৱশ্যে মানে চেনেলবোৰো অলপ মানে গ্ৰ' হ'ব লাগে না, সেইকাৰণে ভিউচো লাগে। তো সেইটো থাম্বনেইলখন লগাই দিয়াৰ লগে লগে মানে মানুহবোৰ ভিডিঅ'বোৰ চাই কি কাৰণত লাভ নাই কথা আৰু এনেকুৱা হৈছে কি বজাৰটো অকণমান বেয়াই হৈছে আগৰকৈ। তো সেইকাৰণে মানে গাহৰিবোৰৰ দাম কম আৰু তাৰপিছতে মানে গাহৰিবোৰৰ দাম কম আচলতে দাম কম তাৰপিছতে আৰু মাংস খোৱা মানুহ অকণমান কম হৈছে। তো সেইকাৰণে মানে কি হৈছে ফাৰ্মাৰ বোলে মানে অকণমান গাহৰি মানে ফাৰ্মবোৰ নকৰক বুলি কিনে মানে এইবোৰ ভিডিঅ' দিয়ে। তাৰপিছতে মানে কি হয় বহুতে যদি 10জন মানুহে যদি গাহৰি ফাৰ্মখন বাদ দি দিয়ে তাৰপিছতে মানে যিকেইজন মানুহে ফাৰ্ম কেইখন খুলি আছে সেইকেইজনৰ মানে ভাল এটা ইনকাম হ'ব বুলি মানে সেইকেইজন লোকে মানে তেনেকুৱাকৈ ভিডিঅ'বোৰ বনায় আৰু তেনেকুৱাকৈ। এতিয়া মই কথা তাত আপোনালোকে গাহৰি ফাৰ্ম কৰি এতিয়া লাভ নাই আৰু বন্ধুসকলতো মোৰ নিচিনা বিলাহী খেতি কৰক, এনেকুৱাকৈ বিলাহী খেতি এইখিনি মই কৰিছোঁ। তাৰপিছত সেনেকুৱা মানে ক'লে মানে কথা মোৰ এতিয়া ভিডিঅ' চাই হয়তো আপোনালোকে 10জনমান মানুহে গাহৰি ফাৰ্ম কৰি থকাও বাদ দিব পাৰে। তো সেইকাৰণে মানে সেইবোৰ কথাত আপোনালোকে নাযাব আৰু যেনিবা লাভ মানে আপোনালোকে সকলো খেতিত তেনেকুৱাকৈ থাকেই, কেতিয়াবা লাভ হ'ব কেতিয়াবা লোকচান হ'ব। আজি আপোনালোকে 10 টকা পাইছে কালি আপোনালোকে হয়তো 5 টকা পাব পাৰে। তো সেইটোক লৈ আপোনালোকে চিন্তা কৰিব নালাগে। আজি আপোনাৰ কথা গাহৰি দুটা মৰিছে, কালি আপোনাৰ যদি ভাগ্য থাকে কালি সেই দুটা গাহৰি মৰিও আপোনাৰ কালি আৰু ওপৰত যাব পাৰে। তো ঠিক তেনেকুৱাকৈ আৰু মানে অকণমান আপোনালোকে চাই চিতি কামবোৰ কৰিব তেনেকুৱাকৈ। যেতিয়া কোনোবা যেনিবা গাহৰি ফাৰ্ম কৰি লাভ নাই বুলি কোৱাৰ লগে লগে আপোনালোকে গাহৰি ফাৰ্মখন একেবাৰে বাদ দি নিদিব তেনেকুৱাকৈ। আৰু লাগি থাকিলেহে বন্ধুসকল কিবা এটা পাব। মানে নতুনকৈ এতিয়া কৰিছে আপোনালোকে, তো আপোনালোকৰ প্ৰথম আনা গাহৰিটো মৰি গ'ল তাৰপিছতে আপোনালোকে বাদ দি দিলে তেনেকুৱা কথা নহয়। এতিয়া মই এইখিনি কথা বিলাহী অকণমান সেইদিনাখন দেখুৱাইছিলোঁ আপোনালোকক লগাইছোঁ। গাহৰি ফাৰ্ম কৰিও মই বিলাহী অকণমান লগাইছোঁ। কিয় কাৰণে লগাইছোঁ মানে এইখিনি মানে এই বিলাহীটো নিজৰ জেগাত আছে আৰু যেনিবা আপোনালোকৰ গাহৰি ফাৰ্মখন নিজৰ জেগাত আছে আৰু লগতে আপোনালোকৰ ছাগলী ফাৰ্মখন নিজৰ জেগাত আছে। ছাগলী ফাৰ্মখনৰ কথা ক'বলৈ গ'লে এতিয়া বন্ধুসকল ছাগলী এটা বেমাৰ আহি আছে, লাম্পি স্কিন ডিচিজ বুলি আহি আছে এটা। তো সেইটো বেমাৰৰ বিষয়ে মই দুটামান ভিডিঅ' দিছিলোঁ আগতে, মানে কি কৰিলে কি হয় তো কি কৰিলে ভাল হয়। আৰু এতিয়া মোৰ এটা হৈ আছে, এইটো চাওক বন্ধুসকল, এইটো ছাগলীটোৰ হৈ আছে ক'লা ছাগলীটো এইটো। তো ইয়াকো মই ভাল কৰিম, এটা ঘৰুৱা ট্ৰিটমেণ্ট কৰি আছোঁ বৰ্তমান। তো ঠিক তেনেকুৱাকৈ মানে চবৰে নিজৰ জেগাত নিজে ঠিক আছে বন্ধুসকল। তো তেনেকুৱাকৈ মানে এই খেতিত লাইনত ঠিক আছে আৰু এইটো মানে খেতিয়ে হয়, গাহৰি ফাৰ্ম হওক যিকোনো খেতি হওক। তো সেইকেইটা জেগাত নিজৰ মানে জেগাত ঠিকেই আছে। হ'লেও আপোনালোকে যদি ভাবে গাহৰি ফাৰ্ম কৰি একেবাৰে লাভ নাই বুলি তেন্তে মানে সেইটো নাভাবিব বন্ধুসকল। তো সকলোবোৰ বস্তুৰ মানে ক'লৈ নিৰ্দিষ্ট এটা টাইম থাকে। এতিয়া লাহে লাহে বজাৰখন ভাল হ'ব ধৰিছে। তো এতিয়া যেতিয়া আপোনালোকে বাদ দি দিয়ে আপোনালোকে বহুত লোকচান হ'ব আপোনালোকৰ। তো ঠিক তেনেকুৱাকৈ মানে যিখিনি কাম কৰিছে আপোনালোকে অকণমান ভালদৰে কৰিবলৈ চেষ্টা কৰক মানে তেনেকুৱাকৈ। আৰু এতিয়া মানে ক'লৈ সেইটোৱে কথাটো মানে বহুতে দিয়ে তেনেকুৱাকৈ ভিডিঅ'বোৰ। সেতে মানে কি হয় দুই একজনে যদি বাদো দি দিয়ে কথা তেতিয়া মানে যিকেইজন ডাঙৰ ফাৰ্মাৰ আছে সেইকেইজনৰ ভাল হ'ব। তো সেইকাৰণে মানে কিছুমান ভিডিঅ' বনাই যায় তাৰ কাৰণে বন্ধুসকল। তো আপোনালোকে চিন্তা নকৰিব, কৰি থাকি এনেও গাহৰি আজি মৰিলেও আপোনালোকৰ 10 দিন বা 15 দিনৰ পাছতে আপোনালোকে পাহৰিয়ে যায়, চালা গাহৰি এটা নাই এতিয়া কি খাব, ভাতবোৰ এনে ৰহিছে বা কিবা এটা কথা। তো এটা চবেই আনেই। তো সেইকাৰণে আপোনালোকে চিন্তা নকৰিব যে ফাৰ্ম আপোনালোকৰ 5টা 6টা গাহৰি যদি আছে আপোনালোকে ভালকৈ পুহি থাকক। তো ঠিক তেনেকৈ পোৱালি প্ৰডাকশ্যন কৰক আৰু লগতে মাংসৰ প্ৰডাকশ্যনো কৰক তেনেকুৱাকৈ। আৰু বাহিৰৰ গাহৰি অহাটো বন্ধ হ'লে আমাৰ একচুৱেলি মানে গাহৰি বজাৰখন আৰু ভাল হ'ব।
তো তেনেকুৱাকৈ আৰু এতিয়া নতুন নতুন ভেকচিন ওলাই আছে চৰকাৰে। তো সেইবোৰ বিষয়ে মই কেতিয়াবা আপডেট দি দিম আপোনালোকক। তো ছাগলীৰো নতুন বেমাৰটোৰ বিষয়ে ভেকচিন ওলাই আছে আৰু গাহৰিৰো আপোনাৰ চুইন ফিভাৰৰ বিষয়ে ভেকচিন ওলাই আছে। তো ঠিক তেনেকুৱাকৈ মানে একদিনত মানে ভাল হ'ব বুলি আপোনালোকে মানে একদিনত ভাল হ'বই, বজাৰখন ভাল হ'ব আৰু লগতে আমাৰ ফাৰ্মৰ মানে লাইনটোও ভাল হ'ব তেনেকুৱাকৈ, আৰু আমি আগুৱাই যাব পাৰিম বুলি তেনেকুৱাকৈ আপোনালোকে মনোযোগ দি কৰি থাকক লাহে লাহেকৈ হ'লেও। আৰু ঠেকা নাখালে বন্ধুসকল কেতিয়াও আপোনালোকে তেনেকুৱাকৈ আগবাঢ়ি যাব নোৱাৰে। তো কেতিয়াবা ঠেকা খাবই লাগে তেনেকুৱাকৈ, আৰু যিকোনো কামত ঠেকা খালেহে মানে শিকে। তো তেনেকুৱাকৈ আৰু তো এতিয়া মই দেখুৱাম মোৰ গাহৰিখিনি মানে অকণমান আপোনালোকক তো চাওঁ বলক। কি হৈছে হা? দানা লাগে, দানা। এই গাহৰিটোক মানে বন্ধুসকল কি দানা লাগে মানে ইয়াত। আৰু বন্ধুসকল এইটো যে বস্তুটো বান্ধি থৈছে, এইটো আমাৰ মায়ে বান্ধি থৈছে মানে। আৰু এইটো মানে কি হ'ল, কি হৈছিলে মানে নজৰ নালাগক বুলি দিছে আৰু গাহৰি ফাৰ্মত। তো তেনেকুৱাকৈ আৰু এইফালে মানে যিবোৰ নতুন ভিউৱাৰ্ছ আছে মই সেইবোৰক দেখুৱাইছোঁ এতিয়া বৰ্তমান গাহৰিকেইটা। আৰু অলৰেডিটো পুৰণা যোনে যোনে চাইছে তো গমেই পাই, চায়ে থাকে। তো ঠিক তেনেকুৱাকৈ এইটো আমাৰ ৰাজাটো মানে, তো বঢ়িয়াকৈ ইও খালে দানা। আৰু মানে ইয়াক দানা লাগে, তো বিশেষ বেছিকৈ দিয়া নাই ইয়াক দানা, তো ইমান দিয়া নাই, এইকেইদিন অলপ কমাই দিছোঁ। তো আৰু ইফালে পুৰণা গাহৰি মানে যোনে যোনে আগতে ভিডিঅ' চাই আছিলে সেইকেইটা জানেই গাহৰিকেইটা আছে কি কথা। আৰু ইফালে ইয়া ইও আছে, আৰু ইফালে আহি আছে ইয়ে গাহৰিটো আহি আছে। ঠিক তেনেকুৱাকৈ আৰু চাই থাকে গাহৰি মোৰ দেখি আছে। গাহৰি এতিয়া বিশেষকৈ বেছি ৰখা নাই, হ'লেও মানে কথাটো হ'ল কি, তো ঠিক তেনেকুৱাকৈ মানে কিছুমানে আপোনালোকক দিব তেনেকুৱাকৈ গাহৰি এতিয়া পুহি লাভ নাই। ঠিক তেনেকুৱাকৈ বহুত কথা আছে, তো সেইবোৰ আপোনালোকে নিজে চালি জাৰি চাব, আৰু যদি পাৰে দুই এটাকৈ পুহি যাব। তো ঠিক তেনেকুৱাকৈ মানে আগতে যেনেকুৱাকৈ পুহিছিলে তেনেকুৱাকৈ অলপ পুহিবলৈ চেষ্টা কৰক। আৰু ইফালে আছে শুই, ই আছে প্ৰেগনেণ্ট। ইয়াৰ বয়সটো কিমান আছিলে মই চাব লাগিব। খুব বঢ়িয়াকৈ শুই আছে ই। তো তেনেকুৱাকৈ আছে ইও শুই আছে বঢ়িয়াকৈ। তো শুই থকা বস্তুক মানে জগাই দিলোঁ। তো বন্ধুসকল আপোনালোকে ভিডিঅ'টো চালে মোৰ, আৰু হয়তো বহুতে বেয়া পাব পাৰে, বহুতে ভালো পাব পাৰে। তো কি ক'ম, আজি ইমানেই আছিল ভিডিঅ'টো, আৰু শেষলৈকে চোৱাৰ বাবে ধন্যবাদ, থেংক ইউ। আৰু সকলোকে বাই বাই। তো লগ পাই আছোঁ নেক্সট এটা ভিডিঅ', নতুন এটা ভিডিঅ'ত। তো আজিলৈ ইমানে, আৰু বন্ধুসকল লাইক ছাবস্ক্ৰাইব কৰি যাব নতুন যদি আহিছে কোনোবা। তো ইমানেই আছিল, বাই বাই।